আমি বাঘট ধর পেপচার করে নিজের স্টারম পাবো মে বি আইডার ক্যাপচারিং বা ইনস্টলিং থ্রেপ ক্যাচ বা ট্র্যাঙ্কুলাইজ বা ডিগিং ডিপ ডিস ডর গভীর গাত কান্দি যদি ব্যবস্থা করে আসুন কিছু টেকনিক্যাল অসুবিধা সারিও পারি জঙ্গল পাহাড় আছে আর বা ক্ষেত্ৰত যে আৰু যিটো কৈ আমি ৰিপৰ্ট পাইছোঁ ৰয়েল বেংগল টাইগাৰ খুব শক্তিশালী আমি প্ৰতি প্ৰত্যেক মানুহেই কিন্তু সজাগ হৈ থাকিব লাগিব যাতে আমি অন্ততঃ বাঘৰ আক্ৰমণৰ ওপৰৰ পৰা আমি ৰক্ষা পাব পাৰোঁ আৰু এই সজাগ বুলি কোৱাৰ লগে লগে এনেকুৱা ব্যক্তি যিসকলৰ নিজৰ দায়িত্ব কৰ্তব্য আৰু অধিকাৰটো জানে অধিকাৰটো অকল জানিলেই নহ'ব আমাৰ কৰ্তব্য যে প্ৰতি প্ৰত্যেক মানুহক ধন সম্পত্তি আমি বচাব লাগিব চ' সেই হিচাপত আমি সজাগ হ'বলৈ সাৱধান হ'ব লাগিব নিশ্চয়কৈ আমি আশা কৰিছোঁ কোনো ধৰণৰ কোনো এজন মানুহৰ প্ৰাণ বিনষ্ট নোহোৱাকৈ আৰু যিকেইটা বাঘ ইয়াত আহিছে মুক্ত বিচৰণ কৰিছে এই বাঘৰ প্ৰাণ বিনষ্ট নোহোৱাকৈ যাতে সুচাৰুৰূপে আমি পঠিয়াই দিব পাৰোঁ গতিকে সেইকাৰণে ৰাইজক মই জিলা প্ৰশাসনৰ তৰফৰা অনুৰোধ কৰোঁ সাৱধানতা অৱলম্বন কৰক আমি কিছুমান অলৰেডি ওৱান ছিক্সটি থ্ৰী বি এন এছ এছৰ আমি প্ৰহিবিটৰ অৰ্ডাৰ ইতিমধ্যে উলিয়াই দিছোঁ গতিকে এই অৰ্ডাৰটো যাতে চবেই মানি চলে তেতিয়া আমি নিজক বচাব পাৰিম সেইটো হ'ব আৰু সেইটো আমি যিমানেই অৰ্ডাৰ নিদিয়ক কিয় আমি যেনেকৈ ক্লেছত যাব নিবিচাৰোঁ ৰাইজক অনুৰোধ কৰোঁ বিনম্বৰভাৱে নিজৰ সেইটোৱে এটা মই অলপ আগৰ যোৱা ৰাইট ডিউটিছ এণ্ড ৰেচপঞ্চিবিলিটি অন্ততঃ নিজৰ কৰ্তব্যখিনি যাতে পালন কৰে তাৰমানে অৰ্ডাৰ দিছে প্ৰশাসনে নিশ্চয়কৈ ৰাইজৰ হিতাৰ্থেই কৰা হৈছে যাতে ৰাইজে সেইখিনি সময়ত এইখিনি এৰিয়াত নোলায় সেইটোৱে মই বিনম্ৰ অনুৰোধ কৰিছোঁ